নমস্কাৰ, তীৰ্থ ভ্ৰমণৰ মজিয়ালৈ সকলোকে স্বাগতম জনাইছোঁ। আজি শাওণ মাহৰ 2 তাৰিখ, প্ৰথম সোমবাৰ। আৰু গোটেই বিশ্বত এতিয়া যি মহামাৰীৰ সৃষ্টি হৈ আছে, সেই মহামাৰীৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে, পৃথিৱীখন অকণমান ঠিক হ'বৰ কাৰণে, বিশ্ববাসীৰ মংগলৰ কাৰণে সদাশিৱ দেৱতাৰ ওচৰত এগছি বন্তি জ্বলাই সেৱা কৰিছোঁ, সকলোৰে মংগল কামনা কৰি।
আমি আহিছিলোঁ তীৰ্থবনৰ তৰফৰ পৰা। তে আমি জানিব বিচাৰিছোঁ যে কেনেকৈ এই শ্ৰী শ্ৰী শিৱ দলভাগ আৰম্ভ হৈছিলে, তাৰ কিবা আমাৰ পৰম্পৰা আছে নেকি, কিবা অতীতত কিবা বিধি বিধান আছে নেকি, কিবা মিথ আছে নেকি? হয়, আমিও জনামতে বিশেষকৈ পথাৰ আছিলে। সেই পথাৰ ভাগিত সদায় নিত্য নৈমিত্তিক হিচাপে গৰখীয়াই গৰু চৰাই আৰু গৰু চৰাই তেওঁলোকে তাৰমানে খেলা ধূলা আৰম্ভ কৰে। খেলা ধূলাৰ মূল বস্তু আছিলে তেওঁলোকে কি ফৰিং বলি দিব লাগে, আৰু এজন ল'ৰাই তাৰমানে নিৰ্দিষ্ট হিচাপে এদিনৰ কাৰণে ৰজা হয় আৰু ৰজাই আদেশ দিয়ে এজন ল'ৰাক তেওঁ ফৰিং ধৰি আনিব লাগে, ফৰিং ধৰি আনি ফৰিং বলি দিব। এদিন এজন ল'ৰাই পাল পৰিলে, ফৰিং ধৰিব নোৱাৰিলে, ফৰিং ধৰিব নোৱাৰা কাৰণে তেওঁ নিজৰ শিৰটোকে শিৰচ্ছেদ কৰিবৰ কাৰণে পাতি দিলে। বিশেষত তাৰ কোনো খৰ্গ হাতত নাছিলে, কিন্তু ওচৰতে বিৰিণা গছ আছিলে। এই বিৰিণা গছৰ পাত এটা লৈ দিলে, আংশিক হিচাপে হেনো তেওঁ দুইফালে টোৱাই নিওঁতেই দ্বিখণ্ডিত হ'ল। দ্বিখণ্ডিত হৈ পেলাই সেই জেগত জেগাতে তেজৰে তানে চিকুৰা বান্ধিলে, তাতে এভাগী দৌল হিচাপে গঢ়ি আহিলে। গঢ়ি আহিলে পাছদিনাখন গাঁৱৰ ৰাইজক সপোন দেখুৱালে মই ইয়াতে আহিছোঁ বুলি, আৰু সপোন দেখুৱাৰ পাছত গাঁৱৰ ৰাইজে সেই জেগাটো বেৰি দিলে আৰু জেগাটো বেৰি পেলাই সেই জেগাতেই নিত্য নৈমিত্তিক হিচাপে চাকি বন্তি জ্বলোৱাৰ সিদ্ধান্ত ল'লে। আৰু চাকি বন্তি জ্বলোৱাৰ পাছত কি হ'ল, বিশেষত গৰখীয়া দৌল ঔৱা সত্ৰ বুলি সকলোৱে জানে। গৰখীয়া দৌলৰ ঔৱা সত্ৰৰ মূল গৰাকী অতীজৰ শিৱসিংহ দিনৰ পৰাই তাৰমানে প্ৰচলিত আছিলে। শিৱসিংহ দিনৰ আগৰ পৰাই আছিলে, কিন্তু আমাৰ নথি হিচাপে তাৰমানে শিৱসিংহ দিনৰ পৰাই আছে। সেই শিৱসিংহ দিনৰ পৰা গৰখীয়া দৌল ঔৱা সত্ৰই ইয়াত তাৰমানে নিত্য নৈমিত্তিক হিচাপে পূজা, বিশেষত গোসাঁই তাৰমানে মহাপ্ৰভু স্নান কৰাইছিলে, আৰু ঘৰৰ পৰা সেই মহাপ্ৰভু স্নান কৰাই ইয়াতেই এজনা মহাপুৰুষ স্থিতি কৰিলে। স্থিতি কাৰ্যতে আৰু তেতিয়া অদ্য ভিতৰত আজি পৰ্যন্ত সেই ঔৱা সত্ৰই তাৰমানে সেই কৰ্মভাগ চলাই আহিছে। আৰু ইয়াত সেইকাৰণে গৰখীয়া ল'ৰা ছোৱালী মন্দিৰ কাৰণে ইয়াত কোনোবাই যদি কিবা মনত ভাৱ কৰে বা কিবা মনত প্ৰকাশ কৰে তেওঁলোকক তাৰমানে হয় কেতিয়াবা কেতিয়াবা সপোন হিচাপে দেখায়, আৰু কেতিয়াবা তেওঁলোকৰ তাৰমানে ফল প্ৰাপ্তি দিনভাগতেই পায়। আৰু বিশেষত আমাৰ আগৰ চোৱাত ইয়াত আছিলে, যেতিয়া হাবি আছিলে তেতিয়া কোনো মানুহে এইপিনে পাৰ হৈ যাব পৰা নাছিলে, সদায় সেৱাটো ভাগ নজনোৱাকৈ কোনো এইপিনে তাৰমানে অতিক্ৰম কৰিব নোৱাৰে। আৰু বিশেষত তাৰে নথি হিচাপে আমাৰ পিতৃজনাই আছিলে। পিতৃজনা যেতিয়া বিবাহ হৈছিলে, বিবাহ কাৰ্যত দলুৱাগিনীত গাড়ীখন পাৰ কৰি পেলাই তাৰমানে সেৱাভাগ জনাই যাম বুলি ভাবিছিলে, কিন্তু গাড়ীখন পাৰ হ'ব নহ'লে মাজভাগতে ৰখাই দিলে। ৰখাই দিয়াৰ পাছত পুনৰ নামি আহি চাকি বন্তি জ্বলোৱাৰ পাছত আকৌ গাড়ীভাগ হৈছে। এতিয়া তেনেকৈ অকল সেইভাগেই নহয়, যথেষ্ট আমাৰ ইয়াত তাৰমানে সেইটো খ্যাত হৈ আছে। আৰু বিশেষত আজি অদ্য পৰিমিতে এটা ডাঙৰ কথা কি, আজি 400 বছৰৰ পৰাই অতিক্ৰম হৈছে আমাৰ গৰখীয়া দলৰ এই দলভাগৰ, আমাৰ ঘৰখনৰ পৰাই পৰিচালিত হৈ আছে। হয় হয়, ধন্যবাদ।